চাওঁ উঠাচোন উঠা লোৱা তুমি যিহে এলে হোৱা ছোৱালীক বিয়া দি এঘৰলৈ উলিয়াই দিলা এতিয়া আমি বুঢ়া হ'ম লাহে লাহে তুমি যিহে আৰাম প্ৰিয় মানুহ মই আগতে মৰি গ'লে কি হ'ব বাৰু কৈ থকা মোৰ নমৰে কেতিয়াও আৰু যদি মই বেমাৰ হৈ বিচনাত পৰি থাকোঁ তেতিয়া তুমি মোক চাবানে নোচোৱা নেচাম মই জানো মতা মানুহবোৰ এনেকুৱাই ডেকাকালত প্ৰেম কৰোঁতে কথা শেষেই নহয় এতিয়া বুঢ়াকালত কথাই নাই মই গুচি গ'লেহে গম পাবা কিমান কথা থাকি গ'ল খহি খহি আহে এটি এটি পাহি তোর নাম কি কিপা কি কিপা আর তোর টিকু কি টিকু আইতাটোয়ে কইছে ম বুলে এক নম্বর তেওকে হচ্ছে তেওকে এই নম্বর এটা আমার মাথা খাই দিছে কি কই থাকে কো বুঝিয়ে না পা কিপা চৰাই দেখিছ চৰাই চৰাইৰ দৰে উৰিবলৈ মন নাযায় ও মানুহ আকৌ চৰাইৰ দৰে কেনেকৈ উৰিব এওঁৰ নাম দেউতাক শিকি না এই যে মোৰ লগৰ বিনীতা তাইকো এওঁৱে এজনী ছোৱালী ঠিক কৰি দিছে তোক ফোন কৰি কৰি পাগলাই হৈ গৈছো মই এন্ধাৰতে আখৰা হয় পোহৰাহে কেনেকৈ বুকুৰ মাজত খহি খহি আহে এটি এটি পাহি